আজি গৰু বিহু নে এই মাথাত গৰম হৈ আছে মানে বোলো বিহু দিনা কাপোৰ এযোৰ ল'ম ভাল কাপোৰ এযোৰ পিন্ধিম গা চা ধুই মেলি নাই কালি বিচনাত লাগে 500 টকা এটা থৈ দিলোঁ নাই বিচনাত নাই কি হাতে দিলে 500 টকাটো হেৰি অ' এই মদ খাব লাগে গেলা মহিত মদ আহি চবে থব এই মদ খাব লাগে কালি এই দেখিছোঁ নহয় একদম গোটেইটো ঢেল খাকে আহিছে এতিয়া শুই আছে ৰ আজি উঠি পিনে তোক ঠিকছে দিম এতিয়া গৰু ধোৱা বোলে মাখি আনিব লাগে লাও আনিব লাগে মাহ হালধি আনিব লাগে সেইবোৰ নাই খবৰ নাই এই মানুহজনে গোটাই ফুৰিব লাগিব গোটেইবোৰ এই বোলো হেৰি মাখি আলি পাতে আনি দিয়ক হেৰি পটপতি ঘৰতে আছে নাই নহয় নানেগে আকৌ এই পটপতিজনী মাখিতে দিয়া পানী থাকে নাহে মোক ঠিকছে লাজপা পঠাইছে দিওঁ বোলে ঢেঁকিনি দিওঁ পিঠাকেইটা খুন্দিবলৈ লাগিলে এবাৰ বিহু আমাৰ একোৱেই নহ'ল আৰু কাপোৰ যোৰ ল'ব নাপালোঁ ল'ৰাটোক বোলো চোলাই এযোৰ দিম আৰু 500 টকা এটা সেই বাকচ ঠাই থৈছিলোঁ সেইটো নাই মদ খাব লাগে আকৌ এইবোৰ গেলা মদেখি নহয় জানো এতিয়া সেই বিচনাৰ পৰা উঠাই নাই বিচনাত শুই আছে গোটেইটো পৰি মেলি একদম সেই বমি সোপা কৰি বস্তাটো পাৰি দিলোগৈ তাতে বমিখিনি কৰি দিলে নহ'লে মাটিতে কৰিলে হাৰিল হেঁত নাও এইবোৰ দেখিবলৈ মন নাযায় এতিয়া উঠি আহিব হেৰি মাখিয়তে আনিবকে ক'ব লাগিব তাৰপিছত গৰু গা ধুৱাব লাগিব চবেই ধুৱালে আৰু সেইপিনে সেই ধন বাইদেউহঁতক দেখিছোঁ ধন বাইদেউহঁতে গৰু ধুৱাবলৈ আৰম্ভ কৰিলে আমাক ধুৱাই নাই আৰু ল'ৰাটো ক'ত গ'ল জানো এইটো ঘূৰি ফুৰে জানে কৌ হেৰি কেঁচু খান্দিবগৈ কি খান্দিবগৈ লেতেৰা চব চব একদম মানে কিবা মানে মাথাটো একদম ঘোলা হৈ যায় মানে এইখন ঘৰত থাকিলে উপায় নাই আৰু থাকিবই লাগিব ঐ গোলাপী তোৰ কি হ'ল ৰাতিপুৱা ৰাতিপুৱা বকি আছে যে এনেকৈ বকি নাথাকিবি আকৌ ৰাতিপুৱা শুবলৈ দিব নোৱাৰ মোক কিন্তু ৰাতিপুৱা উঠি আহি এনেকুৱা তেলেকা চকুন দেখুৱাব আকৌ কৈছো হ'লে তই মাৰ মাৰি পঠিয়াই দিম আকৌ ইয়াত কথাটো কৈছো কেনেকৈ কৈছে চা আকৌ চাবি আকৌ হেতাই কমাম হেতাই কমাম ফলাখৰে কমাম পাহৰিলি যা তোক ঠিকছে দিম আকৌ এই ৰাতিপুৱা ৰাতিপুৱা কিন্তু মোৰ মাথাটো আপুনি গম কৰি ল'ব কৈছো হ'লে এই সেই গৰু গা ধুৱাবলৈ মাখিয়ে তেনেকৈ যাওক মই লাও এই থেকেৰা এইবোৰ গোটাই থৈছোঁ আপুনি আনকে যাওক কি হয় এইবোৰ এই ল'ৰাটো কজা কৈছে সেইটো অই ল'ৰা এইবিলাক এই মায়ে সেই মাখি আনিব কৈছে আনকে যা মই আনাওঁ দেই আনিবলৈ টোপনি দিছে মোৰ হৰি হৰি এই গৰু বিহু নাই এনেকুৱা এনেকুৱা কৰি নাথাকিব আকৌ কচ্ছলে গোটেইকেইটা ভালকৈ মিলা পিঠা থাকিম বুলি ভাবোঁ এই মানে মাথাটো গৰম কৰি দিয়ে আপুনি বেছি এইকণ থাকিব আকৌ কচ্ছলে মাহ মাহ পঠিয়াই দিম আকৌ গোটেইকেইটা ভালকৈ সাজ খাম বুলি কি হয় আকৌ মদ খাই পিনি বিচনাতে গৰু বিহু নাকি মদ খাই নেকি কাজিয়া লাগে এই আপোনাৰ পৰা মাথাটো গৰম কৰিবলৈকে আছে বিহু দিনা মানুহে খঙত নাথাকে কচ্ছলে ফূৰ্তিত থাকে আমাৰ এনেকৈ চলি যাব মদ এগিলাচ নাখালে আমুকাই বাপকণৰ একোৱেই নহয় মদতে যাব মদতে যাব কেতিয়াবা মদ খাই যাবগৈ এই গ'লাগে ভাল পাওঁ এইবোৰ লগত থকাতকৈ এই ল'ৰাটোক এই মাখিত আনিব পঠিয়াইছে আপুনি আনিবগৈ নাই ইমান এলেহা নহ'ব কিন্তু এই ঘৰখন আপুনি একো কৈছিলে নাই আকৌ মই চলাইছোঁ এই বিহু দিনা বোলো সেই 500 টকা থৈছোঁ এই বিচনাত লগত এই কাপোৰ এযোৰ আনিম ল'ৰাটোকো সেই কাপোৰ কিবা চোলা কাপোৰ এটা দিম একো এটা পিন্ধিব নাই পোৱা এই মদ খাই পেলালাগে একদম বেছি হেৰি নক'ব আকৌ নিজেতো একো নিপিন্ধি এই ফুটা সেই গেঞ্জিটো এই পেণ্টটো পিন্ধি থাকে আমাক সেইবিলাক আমি সেইবিলাক থাকিব নোৱাৰো আকৌ মোক দেখিছে নাই শাৰীখন কিমান বছৰতে পিন্ধি আছোঁ গোলাপী তেনেকৈ কথা নক'বি কৈছিলে মই তোক খুৱাইছোঁ মই তোক এখন হেৰি দিছোঁ ল'ৰাটোকো দিছোঁ আৰু 500 টকা মই খোৱা নাই আকৌ তেনেকৈ নক'বি ইমান মিছা বন্ধ নিদিবি মোক আপুনি ক'লেই হ'বনে ক'লেই হ'বনে সেই তুলি টকা 500 টকাটো কি সেই ল'ৰাটো খৰচ কৰিবগৈ নেকি ল'ৰাটো খৰচ কৰিব আপোনাৰ বাহিৰে গোটেই মদ খায় সেইদিনা 100 টকা থৈছোঁ 100 টকা লৈকে থাকে আপুনি প্ৰমাণ আছে আকৌ মোৰ হাতত তেনেকৈ মিছা কথা নক'ব ঐ গোলাপী তোৰ কিন্তু বেছি আছে আকৌ মা মাৰি পঠিয়াম আকৌ মই এই মাৰকচোন মাৰক মাৰকচোন কেনেকৈ মাৰে চাওঁচোন মই নোৱাৰিম বুলি ভাবিছে এই বাঁহাতখন এক চৰ গালত লগাই পঠিয়াই দিম নহয় সেইটো গালৰ ৰঙা দাগটো আছে আকৌ সেইদিনা চৰিওৱা আজিও এঠা পঠালা অথলো লগাই পঠিয়াই দিম তই পাব কিন্তু ঠিকছে এইচব এইচবৰ লগত লাগে নেকি আজি বিহু না ফুটকে কওঁগে কিবা এটা গান আছে গানত এই ধন খেতি বোলে অ ধন নহয় ধন খেতি বোলে বিহু মাৰিব সিহঁতৰ লগতে বিহুকে মাৰিব লাগিব আপুনি বিহু মাৰিব নোৱাৰে এই মদ খাই আপুনি বিহু নামাৰিব মদ খাই বিহু নহয় বিহু আমাৰ অসমীয়া জাতি হেৰি হয় বিহু নামাৰিব তেনেকৈ বিহু অপমান নকৰিব কৈছোঁ হ'লে বিহু ভাল চাই মাৰিব চিৰা গেঞ্জি পিন্ধি গামোচা লৈ টঙালি লৈ তেনেকৈ বিহু মাৰে কৈছোঁ হ'লে বিহুৱে মদ খাই গা লঙা পেলাই এই খঙত চকু ঘেকেটা কৰি এনেকৈ বিহু নামাৰিব কৈছোঁ হ'লে এই তাৰপৰা খেদাম কৈছোঁ হ'লে এই গামখাৰু দেখিছেনে গামখাৰু একদম তেজুলি পঠিয়াই দিম হ'লে মাৰ মাৰি পিনি জেগাৰ পৰা মোৰ মুখাগৰ পৰা এইবোৰ এই ল'ৰাটোকে মাতি দিওঁ মাখিয়ে আনিবলৈ গৰু গা ধুৱাব লাগিব আজি গৰু বিহু দিনটোত মাহ হালি গৰুকেইটা ধুৱালে নেৰি ধুৱাব লাগে তাৰপিছত গধূলি তৰা পকাই মেৰিয়াব লাগে ধোঁৱা জাক দিব লাগে সেইবোৰ হ'লে খবৰ নাই গোটেই মাইকীজনীয়ে কৰি ফুৰিব লাগে আটক মোৰ মুখাৰ পৰা এইবোৰ জাকেই ভালে আপা এইবোৰ মানে ৰাতিপুৱা মাথাটো গম কৰিবলৈ আহে কাম নাই আৰু এইবোৰ ঐ ল'ৰা না তই যা আনকে যা সেই পটপতি ঘৰতে আছে বোলে তোক দিব চাগে মই গ'লে মই নাযাওঁ হৈছে লগত কাজিয়া লাগি থৈছোঁ ঐ ল'ৰা না কি হলো কেনে মাতি আছিলা
ফটো চেট কৰিম ইমান ভাল লাগে বিহুতে চানি থৈছে ধুনীয়াকে মেকআপ চেকআপ কৰি পিনি এই আহোঁ জোপা তলতে ফটো চেট এটা ঠিক চেক কৰিবগৈ লাগিব আৰু।